শীঘ্ৰেই ৰাজ্যত নিযুক্তি হ'ব 8,500 শিক্ষক। প্ৰাথমিক বিদ্যালয়ত নিযুক্তি পাব 5,000 শিক্ষকে। উচ্চতৰ মাধ্যমিক বিদ্যালয়তো শীঘ্ৰেই হ'ব নিযুক্তি। অৱসৰৰ পিছদিনাই নিযুক্তি দিয়া হ'ব শিক্ষকৰ খালী পদত। 2025 বৰ্ষৰ মাৰ্চ মাহৰ ভিতৰত ৰাজ্যত অৱসৰ গ্ৰহণ কৰিব 8,500 শিক্ষকে। অৱসৰৰ পিছদিনাই শিক্ষা বিভাগে খালী হোৱা পদত নিযুক্তি প্ৰদানৰ চিন্তা চৰ্চা কৰিছে। খালী পদসমূহৰ লগতে খালী হ'বলগীয়া পদত একেলগে বিজ্ঞাপন প্ৰকাশ কৰিব শিক্ষা বিভাগে। নিৰ্বাচনী বিধিৰ বাবে খালী পদৰ বিজ্ঞাপন প্ৰকাশ কৰাৰ পাছতো আবেদন কৰিব পৰা নাছিল প্ৰাৰ্থীসকলে। এতিয়া এই পদসমূহত শীঘ্ৰেই মুকলি কৰি দিয়া হ'ব অনলাইন আবেদন প্ৰক্ৰিয়া। ইয়াৰ লগতে শিক্ষা সঞ্চালকালয়ে নৱেম্বৰ মাহত প্ৰকাশ কৰা 5,550 শিক্ষকৰ পদৰ বাবেও শীঘ্ৰেই আৰম্ভ হ'ব অনলাইন প্ৰক্ৰিয়া। 31 মাৰ্চ 2025 আমাৰ LP UP আৰু ছেকেণ্ডেৰী গোটেইখিনি মিলাই প্ৰায় 8,500 পোষ্ট খালী হৈ যাব 31 মাৰ্চলৈকে। গতিকে আমি 31 মাৰ্চলৈকে ৰখি নাথাকি আমি যদি এতিয়াই বিজ্ঞাপন দিওঁ তেতিয়াহ'লে খালী হোৱাৰ লগে লগে সেই সময়ত আমি তেওঁলোকক নিযুক্তি দিব পাৰিম। গতিকে সেই বিজ্ঞাপনটো মানে খুব সোনকালে প্ৰকাশ পাব আৰু মই বিজ্ঞাপনটো যেতিয়া প্ৰকাশ পাব সকলোৱে আবেদন কৰিব পাৰিব। একে সময়তে ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰতো চলোৱা হ'ব বিশেষ অভিযান, যাৰ বাবে ইতিমধ্যেই কাম আৰম্ভ কৰিছে শিক্ষা বিভাগে। মুখ্যমন্ত্ৰীয়ে কোৱাৰ ধৰণে চৰকাৰে বান্ধি দিয়া চৰ্তৰ ভিত্তিত হ'ব নিয়মীয়াকৰণ। আমি এটা স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভ কৰিব বিচাৰিছোঁ LP UP, য'ত অনলি কণ্ট্ৰেকচুৱেল টিচাৰ, কৰ্মৰত কণ্ট্ৰেকচুৱেল টিচাৰসকলেহে আবেদন কৰিব পাৰিব, বেলেগে আবেদন কৰিব নোৱাৰে। তো এই প্ৰক্ৰিয়াটো খুব সোনকালে আৰম্ভ হ'ব। একেধৰণে আমাৰ যিসকল হাইস্কুলত এডিশ্যনেল কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোকৰ কাৰণেও একেধৰণৰ এটা স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভৰ দ্বাৰা তেওঁলোকৰ চাকৰিসমূহ নিয়মীয়া কৰাৰ আমি ব্যৱস্থা কথা বিবেচনা কৰিছোঁ, খুব সোনকালে সিদ্ধান্ত গ্ৰহণ হ'ব। ইয়াৰ লগতে মেট্ৰিকত সুখ্যাতিৰে উত্তীৰ্ণ হোৱাসকলক শীঘ্ৰেই প্ৰদান কৰিব চলিত বৰ্ষৰ আনন্দৰাম বৰুৱা বঁটা। DBT পদ্ধতিৰে শিক্ষাৰ্থীয়ে লাভ কৰিব বঁটাৰ ধন। 25 জুলাইৰ পূৰ্বে বিদ্যাৰ্থী শীৰ্ষক পৰ্টেলত শিক্ষাৰ্থীসকলক নাম পঞ্জীয়নৰ আহ্বান চৰকাৰৰ। মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই জাৰি কৰিলে এই নিৰ্দেশনা। ইপিনে জুলাই মাহৰ পৰা আৰম্ভ হোৱা শিক্ষক বদলিকৰণত 28,000 শিক্ষকে বদলিকৰণৰ বাবে আবেদন কৰিবলৈ সক্ষম হোৱাৰ কথা প্ৰকাশ কৰিলে শিক্ষামন্ত্ৰীয়ে। আনন্দৰাম বৰুৱা বঁটা যিসকলে মেট্ৰিক পৰীক্ষাত 75% এণ্ড এবভ তেওঁলোকে পায়, নম্বৰ পায়, তেওঁলোকৰ কাৰণে এই বঁটাটো দিয়া হয়। এখন ৰেচনেলাইজেশ্যন OM দিয়া হৈছে আৰু বিশেষকৈ আমি মহিলাসকলক দূৰৱৰ্তী স্থানত তেওঁলোকক পষ্টিং দিয়া নহয়, দিব্যাংগ ব্যক্তিক দূৰৱৰ্তী স্থানত পষ্টিং দিয়া নহয়, গৰ্ভৱতী মহিলাক তেওঁলোকৰ বদলিকৰণ তেওঁলোকে নিবিচাৰিলে চৰকাৰৰ ফালৰ পৰা একপক্ষীয়ভাৱে তেওঁলোকক কৰা নহয়, যিসকল ছিনিয়ৰ ৰিটায়াৰমেণ্টলৈ খুব 4-5 বছৰ আছে তেনে শিক্ষককো বদলিকৰণ কৰা নহয়। গতিকে এখন ডিটেইল OM আছে, OMখনৰ ভিত্তিতেই কামখিনি হৈছে। উল্লেখযোগ্য যে টেট পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলেহে নতুনকৈ শিক্ষক পদত কৰিব পাৰিব আবেদন। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।